নমস্কাৰ সকলোলৈকে আজি এটা সুজিৰে বনাব পৰা একেবাৰে সহজ পদ্ধতিত ইডলি ৰেচিপি লৈ আহিছোঁ আৰু পলম নকৰি আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু ইডলি বনাবৰ কাৰণে মই এনেকুৱা সৰু কাপেৰে সুজি লৈছোঁ। সুজি প্ৰায় 1.5 কাপ মান লৈছোঁ আৰু এইখিনি মই দৈ লৈছোঁ 1 কাপ সৰু কাপেৰে। আৰু অকণমান পানী দিছোঁ ইয়াতে, যিহেতুকে ঘৰৰ সদস্য একেবাৰে কম সেইকাৰণে অকণমানকৈ বনাব লৈছোঁ আৰু ইয়াত অলপকৈ পানী দি কেনে মই এইখিনি ধুনীয়াকৈ সানি লৈছোঁ। আৰু এইখিনি এতিয়া অকণমান সময়ৰ কাৰণে মই ৰেষ্ট দি থ'ম। আৰু এইফালে আলু লৈছোঁ এনেকুৱা 3টা আৰু আলুকেইটা মই বইল হ'বলৈ দিম। 3টামান চিটি মাৰি মই সিজিবলৈ দিম। আৰু এইফালে গেছত কেৰাহী পাতি দিছোঁ আৰু আলুখিনি ভাজিবৰ কাৰণে সৰুকৈ পিঁয়াজ কাটি দিছোঁ আৰু কেঁচা জলকীয়া আৰু এতিয়া ইয়াত আলুকেইটা মই দি দিছোঁ। আৰু খুব হেলদি হয়, যিহেতুকে সুজি আৰু দৈ ইয়াত আৰু বেলেগ বস্তু ইউজ কৰা নাযায়। আৰু এইখিনি আদা নহৰু আৰু কেঁচা জলকীয়া মই এনেদৰে মিহি কৰি লৈছিলোঁ, এইখিনি দিছোঁ এতিয়া। আৰু এইখিনি মই কম জুইতে ভাজি আছোঁ অকণমান। ইয়াত সোৱাদ অনুযায়ী নিমখ, হালধি, অকণমান জিৰাৰ গুড়ি আৰু অকণমান ধনিয়াৰ গুড়ি দিছোঁ। আৰু একেবাৰে শুকানকৈ ভাজিম এইখিনি। আৰু এতিয়া ইয়াত অকণমান ৰেড চিলি কালাৰটোৰ কাৰণে দিছোঁ আৰু অকণমান গৰম মছলা গুড়ি দিছোঁ। এইখিনি ধুনীয়াকৈ ভাজি নমাই ল'ম। আৰু এইফালে চুজিখিনি মই গুচাই ল'লোঁ আৰু খুব ধুনীয়াকৈ ফুলি আহিছে বেটাৰখিনি। এতিয়া অকণমান বেকিং চ'ডা আৰু অকণমান নিমখ দি দিছোঁ আৰু অকণমান চেনিও দিছোঁ, কাৰণ দৈখিনি অকণমান টেঙা হৈছিলে। আৰু বেটাৰখিনি খুব পনীয়াও হ'ব নালাগে আৰু বহুত বেছি ডাঠ হ'ব নালাগে। আৰু এইখিনি মোৰ পাৰফেক্ট হৈ গৈছে। আৰু এতিয়া এনেকুৱা ষ্টেণ্ডডালতে দিব লৈছোঁ। অকণমান ৰিফাইন মই ইয়াত মুছি ল'ম। আৰু এতিয়া ইয়াত বেটাৰখিনি মই দি লৈছোঁ। অকণমান বেটাৰখিনি দিছোঁ, তাৰপিছত এতিয়া আলুখিনি যে ভাজি লৈছিলোঁ তাৰে অকণমান মাজত দি লৈছোঁ।
আৰু ইয়াত আকৌ চুজি দিম অলপ আৰু এনেদৰে নবনাই নাৰিকল গুড় মাজত তেনেদৰেও দিব পাৰে আৰু তেনেকৈ খালেও খুব সোৱাদ লাগে আগতে মই নাৰিকল আৰু গুড় দি বনাইছিলোঁ কিন্তু এনেদৰে বনোৱা নাছিলোঁ আৰু এতিয়া মই এনেদৰে বহাই দিছোঁ আৰু এয়া মোৰ চুজিৰ ইডলি হৈ গৈছে আৰু খুব ধুনীয়া কোমল হৈছে আৰু খাবলৈও বহুত বেছি সোৱাদ লগা হৈছে আৰু যিবিলাকে কেতিয়াও বনোৱা নাই বনাই চাব পাৰিব আৰু ভিডিঅ'টো কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব পুনৰ আহিম অন্য এটি ভিডিঅ'লৈ নমস্কাৰ